নমস্কাৰ, মই ধৰিত্ৰী বৰষা, আপোনালোকে চাই আছে সত্য। এগৰাকী অভিনেত্ৰীৰ কথা ক'ম, আৰু যিগৰাকী অভিনেত্ৰীয়ে 90ৰ দশকত বলিউডত খলকনি তুলিছিল, আৰু সেই অভিনেত্ৰীগৰাকীয়ে বিগত কেইবছৰমান ধৰি কোনো হিট ছবি দিয়া নাই। ইয়াৰ পিছতো তেওঁক বলিউডৰ আটাইতকৈ ধনী অভিনেত্ৰী বুলি কোৱা হয়। কোন এগৰাকী অভিনেত্ৰী আপুনি জানেনে? আহকচোন, এগৰাকী অভিনেত্ৰীৰ বিষয়ে আমি আজি কথা পাতোঁ। আমাৰ হাতত এক প্ৰতিবেদন আছে, সেই প্ৰতিবেদন আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। বলিউডৰ সবাতোকৈ ধনী অভিনেত্ৰী কোন? প্ৰিয়ংকা, আলিয়া নে দীপিকা, নে আন কোনো অভিনেত্ৰী আছে এই তালিকাত? বলিউডৰ এগৰাকী অভিনেত্ৰী অভিনয় বাদ দিয়া বহু বছৰ হ'ল, কিন্তু আজিৰ তাৰিখত অভিনয় নকৰাকৈয়ে তেওঁ সবাতোকৈ ধনী অভিনেত্ৰী। এইগৰাকী বলিউডৰ এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী জুহি চাওলা। আপুনি বহু ডাঙৰ তাৰকাৰ সৈতে হিট ছবিত জুহিক দেখিছে, কিন্তু আপুনি জানেনে যে জুহি বলিউডৰ আটাইতকৈ ধনী অভিনেত্ৰীও? সম্পত্তিৰ ক্ষেত্ৰত ঐশ্বৰ্য ৰায়কো পিছ পেলাইছে জুহিয়ে। জুহি চাওলাই মেগাষ্টাৰ অমিতাভ বচ্চনকো পাছ পেলাইছে। জুহি চাওলাৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে 4,600 কোটি টকা, ঐশ্বৰ্য ৰায়ৰ সম্পত্তিৰ পৰিমাণ 860, প্ৰিয়ংকা চোপ্ৰাৰ সম্পত্তি 650 কোটি, আলিয়া ভাটৰ সম্পত্তি হৈছে 550 কোটি, দীপিকা পাডুকনৰ আছে 500 কোটিৰ সম্পত্তি। এই উপাৰ্জনৰ বেছিভাগেই তেওঁৰ ছবিৰ পৰাই হৈছিল, কিন্তু ইয়াৰ বাহিৰেও তেওঁৰ বহু ডাঙৰ ব্যৱসায়ো আছে। জুহি চাওলা হৈছে শ্বাহৰুখ খানৰ চলচ্চিত্ৰ প্ৰডাকশ্যন কোম্পানী ৰেড চিলিজৰ অংশীদাৰ, ইয়াৰ লগতে কলকাতা নাইট ৰাইডাৰ্ছৰ স্বত্বাধিকাৰীও। অভিনেত্ৰীগৰাকীয়ে এতিয়াও এখন ছবিৰ বাবে বিপুল মাচুল লোৱাৰ লগতে ব্ৰেণ্ড এণ্ডৰ্ছমেণ্টৰ পৰাও বহু উপাৰ্জন কৰে। মুম্বাইৰ এটা বিলাসী বাংলোৰ উপৰিও জুহি চাওলাৰ আছে বহু দামী গাড়ী। জুহি চাওলা ছবিৰ পৰা আঁতৰি থাকিলেও ছচিয়েল মিডিয়াত কিন্তু যথেষ্ট সক্ৰিয়। প্ৰায় প্ৰতিদিনে অনুৰাগীৰ সৈতে নিজৰ ফটো আৰু ভিডিঅ' শ্বেয়াৰ কৰে জুহিয়ে। আৰু এয়া আছিলে বলিউডৰ এগৰাকী মুহমুহী অভিনেত্ৰীৰ কাহিনী, আৰু এই কাহিনীটো লিখিছে আমাৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিপ্ৰসাদ নাথে। এই কাহিনীটো চাই আপোনালোকৰ কেনে অনুভৱ হৈছে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। এই ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ।